নমস্কাৰ মানিছ দৰ্শকসকলক স্বাগতম জনাইছোঁ এই মুহূৰ্তত দিব বিচাৰিছোঁ হেহতীয়া ৰাজ্যসভা নিৰ্বাচনৰ ৰাজনৈতিক কিছু খবৰ ভোট গ্ৰহণৰ মাজতে ভূপেন বৰাৰ বিস্ফোৰণ আৰু ভূপেন বৰাৰ ঈশ্বৰৰ ভক্ত মানুহ মিত্ৰজোঁটৰ তিনি বিধায়কৰ ভোট বাতিলৰ সম্ভাৱনা আছে তেওঁক অদৃশ্য শক্তিয়ে সহায় কৰি আছে বুলি মন্তব্য আগবঢ়াইছে আৰু বিশ্বাসৰ পৰীক্ষাত কোন হ'ব উত্তীৰ্ণ ৰাজ্যসভালৈ কোন যাব ৰাজ্যসভা নিৰ্বাচনত এইডিএফৰ সিদ্ধান্তক লৈ চলি আছে এতিয়া ব্যাপক চৰ্চা তিনি বিধায়কৰ ভোট বাতিলৰ দাবী বিৰোধীৰ তিনিজনৰ ভোট বাতিল কৰাৰ দাবী কৰিছে সভাপতি ভূপেন বৰাই দুৰ্গা বড়ো হিতেন গোস্বামী গণেশ লস্কৰ আৰু ভোট বাতিল কৰাৰ দাবী কৰিছে বিৰোধীয়ে পুনৰবাৰ শেহতীয়া আজি ৰাজ্যসভা নিৰ্বাচনৰ শেহতীয়া আপডেট মাইনিজ দৰ্শকসকলক জনাই আছোঁ ভোট গ্ৰহণৰ মাজতে ভূপেন বৰাৰ বিস্ফোৰণ ৰিপুণ বৰা ঈশ্বৰৰ ভক্ত মানুহ আৰু মিত্ৰজোঁটৰ তিনি বিধায়কৰ ভোট বাতিলৰ সম্ভাৱনা আছে আৰু তেওঁক অদৃশ্য শক্তিয়ে সহায় কৰি আছে বুলি মন্তব্য আগবঢ়াইছে আৰু বিশ্বাসৰ পৰীক্ষাত কোন হ'ব উত্তীৰ্ণ আৰু ৰাজ্যসভালৈ কোন যাব ৰাজ্যসভাৰ নিৰ্বাচনত এইডিএফৰ সিদ্ধান্তক লৈ চলি আছে এতিয়া ব্যাপক চৰ্চা আৰু শেহতীয়াকৈ তিনি বিধায়কৰ ভোট বাতিলৰ দাবী কৰিছে বিৰোধীৰ আৰু তিনিজনৰ ভোট বাতিল কৰাক লৈ দাবী কৰিছে সভাপতি ভূপেন বৰাই আৰু ভোট বাতিল কৰিব দুৰ্গা দাস বড়ো হিতেন গোস্বামী আৰু গণেশ লম্বুৰৰ ভোট বাতিল কৰি দাবী কৰিছে এতিয়া ভূপেন বৰা আৰু বিধানসভাত আৰম্ভ হ'ল ৰাজ্যসভাৰ ভোটদানৰ প্ৰক্ৰিয়া বিধানসভাত আৰম্ভ হ'ল ৰাজ্যসভাৰ ভোটদানৰ প্ৰক্ৰিয়া আৰু ভোট কৰ্তনক লৈ আজি অখিল গগৈৰ বিস্ফোৰক অভিযান অভিযোগত শাসকীয় পক্ষৰ তিনিটা ভোট কৰ্তন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু বিজেপিৰ এটা বি পি এফৰ এটা আৰু ইউ পি পি এলৰ এটা ভোট আৰু তিনিওজনে ভোট দি সকলোকে দেখুৱাওঁ বুলি গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে অখিল গগৈ আৰু অৱশ্যে তিনিওগৰাকীৰ নাম প্ৰকাশৰ পৰা বিৰত থাকে অখিল গগৈ আৰু মাইনিজৰ দৰ্শকসকলক অখিল গগৈৰ সেই ভাষ্য আমি শুনাই ল'ব বিচাৰিছোঁ ভয় ভয় লাগে ভোটটো খুব চাকচিকলি দিলোঁ ভালকৈ দিলোঁ আৰু মই ভাবোঁ যে ভোট দি কোনেও ফাঁকি মাৰিব নোৱাৰে কাৰণ ছিৰিয়েল নাম্বাৰ থাকে যিটো কাউণ্টাৰ ফলিঅ' তেওঁলোকে লৈ লয় তাত এটা নাম্বাৰ থাকে সেই একেটা নাম্বাৰ আমাৰ বেলট পেপাৰখনতো থাকে গতিকে কোনেও মই একদম কনফাৰ্ম যে কোনেও ফাঁকি মাৰি কাৰোবাক ভোট দি বেলেগক ভোট দিছোঁ বুলি ক'ব নোৱাৰে গতিকে ভৱিষ্যতে ওলাবই তাৰমানে ইচ্ছা কৰিলে সেইটো চাব পৰা যাব এতিয়া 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 তিনিটাকৈ ভোট বাতিল হোৱাৰ কাৰণে ভোট এতিয়ালৈকে তিনিটা ভোট মই নামকেইটা ক'লে চাগে ভুল হ'ব মই এইটো কোৱাটো উচিত নহ'ব বুলি মই ভাবোঁ এইটো ইম'ৰিয়েল হ'ব মোৰ কাৰণে অনৈতিক হ'ব মোৰ কাৰণে তিনিজন এম এল এ শাসক পক্ষৰ বিজেপি দলৰ এজন ইউ পি পি এলৰ এজন আৰু বি ভি এফৰ এজন তিনিজন তিনিজনৰ ভোট তেওঁলোকে দেখুৱাই দিছে সকলোকে গতিকে সেই তিনিটা ভোট ডেফিনেটলি কেঞ্চেল হ'ব লাগে যদি কেঞ্চেল নকৰে তেতিয়াহ'লে নিশ্চিতভাৱে এইটো একেবাৰে দুই নম্বৰী হ'ব সেই তিনিটা ভোট কেঞ্চেল হ'বই লাগে চবেই মইতো বি পি এফৰ যিটো ভোট আছিলে সেইটোতো মই নিজেও দেখিছোঁ তো গতিকে মই ভাবোঁ যে অতি সোনকালে ইয়াৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু শাসক দলৰ এই তিনিটা ভোট কেঞ্চেল কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে ঠিক আছে এনেদৰে আচলতে আজি দিনৰ ভাগত ভাষ্য আগবঢ়াইছিলে বিধায়ক অখিল গগৈ আৰু বিস্ফোৰক মন্তব্য আগবঢ়াইছিলে ৰাজ্যসভা নিৰ্বাচনত এইডিএফৰ সিদ্ধান্তক লৈ চলি আছে এতিয়া ব্যাপক চৰ্চা তিনি বিধায়কৰ ভোট বাতিলৰ দাবী কৰিছে বিৰোধী আৰু তিনিজনৰ ভোট বাতিল কৰাৰ দাবী উত্থাপন কৰিছে সভাপতি ভূপেন বৰা আৰু দুৰ্গা বড়ো হিতেন গোস্বামী আৰু গণেশ লম্বুৰ ভোট বাতিলৰ দাবী কৰিছে বিৰোধীয়ে আৰু বিধানসভাত আৰম্ভ হ'ল ৰাজ্যসভাৰ ভোটদান প্ৰক্ৰিয়া ভোট কৰ্তনক লৈ অখিল গগৈৰ বিস্ফোৰক অভিযোগ শাসকীয় পক্ষৰ তিনিটা ভোট কৰ্তন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বুলি কৈছে আৰু বিজেপিৰ এটা ভোট বি পি এফৰ এটা ভোট আৰু এটা ইউ পি পি এলৰ ভোট কৰ্তন হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে আৰু অভিযোগ অনুসৰি অৱশ্যে তিনিওগৰাকীৰ নাম প্ৰকাশ কৰা নাই কিন্তু অখিল গগৈ আৰু এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে অশোক সিংহালৰ মন্তব্য অশোক সিংহালে কি কৈছিল আজি ভোট গ্ৰহণৰ সময়ত কি কৈছিল আমি মাইনিজৰ দৰ্শকসকলক শুনাই ল'ব বিচাৰিছোঁ কেনেকৈ জিকিব কেনেকৈ জিকিব অংকটো কি হ'ব সংখ্যা যিহেতু কমি আছিলে বিৰোধীৰ ভোট পাব দ্বিতীয়
বাহিৰতো থাকে পকেটতো থাকে সব জগাতে অংক অংকটো অংকটো আছে না অংক নহলে কেনেকে হব আপনার একটা অঙ্ক আছে যে কোন আহিলে কি প্রশ্ন করিম আছে না নাই অঙ্ক আছে যদি মানে সবরে অঙ্ক থাকে হব এনেদরে অশোক সিংহালে মন্তব্য আগবাইছিল আর এটা জোরদার হয়ে উঠিছে কেনো কংগ্রেস আর ইউডিএফর মাজত যে সংঘাত সৃষ্টি হয়েছিল সংঘাতর পিছতে এটা দলে বোলে ইউডিএফর নেতৃবর্গ ভোটদান করবলে আইছে আর ইয়াক লো এটা ব্যাপক চর্চা লাভ করেছে কংগ্রেস আর ইউডিএফর মাজত আর এই মুহূর্তে আমার হাতত আহি পড়ছে এটা পদ্ম হাজরিকার কিছু কথা আমি পদ্ম হাজরিকায় কি কৈছিল মাইনাস দর্শক সকলক সেয়া আমি শুনাই লব বিচাৰিছো আমার ফার্স্ট চয়েস সেকেন্ড চয়েস বিউডিপ আর আমি আশা করছি ডেভেলপমেন্টের স্বার্থ বিউডি বিধায়কও হয়তো আমাক ভোট দিব আমি দুইখান আসনে আশা এনেদরে আসলে ইজনের পিছত সিজন বিধায়ক আহি উপস্থিত হয়েছে মন্ত্রী বিধায়ক আহি উপস্থিত হয়েছে আর এনেদরে ইউডিএফ আর কংগ্রেসের মাজত যে সংঘাত আছে এই সংঘাতক এটা ব্যাপক চর্চা লাভ করেছে আর তিনি বিধায়কর ভোট বাতিলর দাবি উত্থাপন করেছে সভাপতি ভূপেন বরাই দুর্গা দাস বড়ো হিতেন গোস্বামী আর গণেশ লস্করের ভোট বাতিলর দাবি করেছে বিরোধী আর বিধানসভা যেহেতু আরম্ভ হল রাজ্যসভার ভোটদান প্রক্রিয়া ভোট কর্তনক অখিল গগৈর বিস্ফোরক অভিযোগ শাসকীয় পক্ষের তিনটা ভোট কর্তন হওয়ার পূর্ণ সম্ভাবনা আছে বলে কৈছে আর বিজেপির এটা বিপিএফর এটা আর ইউপিপিএলর এটা ভোট কর্তনের সম্ভাবনা আছে বলে কৈছে অবশ্যই অখিল গগৈ কিন্তু নাম প্রকাশ করার বিরত আছিল আর এই মুহূর্তে ভূপেন বরা সভাপতি ভূপেন বরার কিছু ভাষ্য মানি নিজের দর্শক আমি শুনাই লোক বিচারিছো যুনে জিকিম বলে বেশি উতুসাহী হয়ে আসে তেওঁলোকৰ ভোট কেনসেল হয়েছে বলে খবর আছে মই শুনিছো এনেদরে এতিয়া রাজ্যত নির্বাচনের যে গরম বতাহ চলি আছিল ইয়ার মাজতে কংগ্রেস আর ইউডিএফর যে মিত্রতা আছিল মিত্রতা ভঙ্গর পিছতে কিন্তু এটা জোরদার হয়ে উঠিছে নির্বাচনী যুঁজখন আর বিজেপিয়ে কিন্তু জয় হব বলে দিনের ভাগত দিগন্ত কলিতায় কৈছিল বিধায়ক দিগন্ত কলিতায় কৈছে যে জয় নিশ্চিত বিজেপির গতি পরবর্তী সময় লক্ষণীয় হব কোনে শেষ হাঁহি মারে আর কোন যায় আসলে রাজ্যসভাল সেয়া পরবর্তী সময় লক্ষণীয় হব আর লেটেস্ট আপডেট লো আমি পুনের আহিম মাইনু দর্শক সকল আমি নতুনক আর যে আপডেট আহে আমি জানাই থাকিম এই মুহূর্তের বিদায় লো আপনার সকলে চাই থাকবে মাইনুজ নর্থ ইস্ট ধন্যবাদ।